কৰিলা তপস্যা জীৱা দেখিলা মোক সমস্তে মুহুৰ কৃপা আকৌ জানি কান্তি কৰে অজলমে ঘট যেন বিজুলি সংসাৰে এয়া জানো লম্ভিত বন মালা প্ৰসাশয় তাতে পৰি মন্ত্ৰ মধু কৰে গঞ্জৰয় চাৰিকানি ভুজ গুবে চন্দনে চৰ্চিত অংগ তবলয় আৰু ভূষণে ভূষিত ৰাম পতিততে পাত ভুনি মেখলা ৰত্নৰ উৰুকাৰী কৰ জানো জংঘা মনোহৰ চৰণ কমলৰ মঞ্জিৰ জোৰয় উন্নত আঙ্গুলি নখ ছন্দ বিৰাজয় এ পদ তল ৰকত ভকত মনোনীত ধ্বজ গজ পদ্মজ অঙ্কিত হেন মনোহৰ ৰূপ লাভৈ নভসুৰ দেখি দৰ্পহৰে আতি কণ্ড প্ৰকৃতিৰ দিব্য সিংহাসনে বহি আছা ভগৱন্ত ভিতক প্ৰসাদ দিবে সন্মুখে পাচন্ত মূৰ্তিমন্ত তত্ত্বগণে শুভি তিও পাশে কতু ভক্তে চামৰে বিঞ্চত লাখে লাখে অখণ্ড সূৰ্যদূত দেৱ সনাতন উপাসন্তে আছে শুনি ভক্তগণ মৃদংগ মন্দিৰ ধৰি হৰি গুণ গাৱে ৰুদ্ৰ কবিলাসক তুমি বঞ্চি বজাৱে কতু ভংগী ভাৱে নাচে কৃষ্ণৰ আগত কতু গীত গাৱে স্তম্ভী থাকৰ প্ৰেমত কতু স্তুতি কৰে কতু পুষ্প বৰিষয় কতু নমস্কাৰ কৰি কৰে জয় জয় হেন পৰিষদে বহি আছা ভগৱন্ত দেখি ব্ৰহ্মা প্ৰেমে আতি বিবল ভয়ন্ত আনন্দৰ ভৰে তানবিত ইয়াদবিল সবাংগে ফুলক নেত্ৰে লুত গজৰিল ৰাম কৃষ্ণ বুলি দণ্ড ওতে পৰিলন্ত্ৰ উঠা উঠা বুলি হৰি ধৰি তুলি পৰমহংসৰ পন্থে চিন্তন্ত সদায়
পদ্মবিধি প্রেমে আশা চাই কৃষ্ণ পাছে কৃষ্ণ বিধাতাৰ হাতত ধৰিয়া বুলিবে লাগিলা বাক্য ইখত হাখিয়া ভগৱন্ত বদতি নিউ সৃষ্টি কৰা আমাক সন্তোষ তুমি কৰাইলা বিস্তৰ এৰা লৈ অভিমত বৰ যে যেন আই মুগ দেখিলা তবে দুখ দূৰ যাই এৰা মোৰ কৃপাতে হবে কাৰ্য হবে সিদ্ধি জানি অভিমান তুমি এৰিবা বিধি ৰাম কৰিলা তপস্যা জীৱা দেখিলা মোক সমস্তে মুহুৰ কৃপা আকৌ জানি ব্ৰহ্মাই ভুলন্ত মোৰ হৃদয়ৰ কথা অন্তৰ্যামী তুমি প্ৰভু জানা সৰ্বথা এৰা তথাপিতো নাথ মই আহিবৰ তজুস্থল সুষুম ৰূপ জানিবা জিমত জগত সজা পালা হাৰা যি সব শক্তিয়ে নানা অৱতাৰ ধৰা এৰা বিহব জ্ঞান মোক দিওঁ মাধৱ জগত সজীৱ দেৱে কৰিয়া উৎসৱ আৰম্ভ কৃপা কৰা ভগৱান জগত সজন্তে যেন নুহে অভিমান ব্ৰহ্মাৰ প্ৰাৰ্থনা শুনি কৃষ্ণ নিগল
চতুশ্লোকে ভাগৱত লোৱা প্ৰজাপতি জগতৰ পূৰ্বে মই মাত থাকো জান কাৰ্য কাৰণৰ কিছু নাছিলে ৰাম মুখ মাত্ৰ দেখি উক সৃষ্টিৰ মই ধত দেখা শুনা মানে হবে মই বিচাৰত মই মাত্ৰ অৱশেষে থাকো তত কুণ্ডল ভাঙিলে যেন শুনা চাৰু পত বসুক দেখা বস্তু কবৰি এই হে মুহুৰ মায়া জানা নিষ্ট কৰি নাথাকিতো দেখি যেন চন্দ্ৰমা দুতয় থাকি তোৰা হুক যেন কাহুনে দেখয়া এহি মতে মায়াৰ কৰি সৰক আশাৰবি খয়তাক দেখাবে জীৱক যেন মহাপঞ্চভূতে কৰি আনিবাস স্থাৱৰ জংগম সদা কৰ প্ৰকাশ ময়ো হেহি মতে আছো জগতকে ব্যাপী তাৰ দুখ গণে মোক নুচুবে তথাপি হেন মোক বিচাৰিবে সাধুৰ সংগত জ্ঞান বিজ্ঞান তেবে হৈবে কবে কত শ্ৰৱণ কীৰ্তন মোৰ ৰহস্য ভকতি আকে কৰিবা মাত্ৰ বিবক্ষা সম্পত্তি যিটো তজুতনো আগে কৰি চাবে কত এই মোৰ নিজৰ ৰূপ কৈলো স্বৰূপত সৃষ্টি স্থিতি আদি মোৰ লীলা অনুপম ব্ৰহ্মণ্য ৰণ্য আদি গুণ আৰু নাম তেজু আগে চাৰি শ্লোক কৈলো ভাগৱত মোৰ আশীৰ্বাদে হবে হৈবে কণ্ঠাগত সাৱধান মনে মোৰ ধৰাৰে হিমত শ্ৰৱণ কীৰ্তন কৰা লোকত বেকত কৰি উপচাৰহি ভাগৱত গ্ৰন্থ লোকত বিদিত হোক মোৰ ভক্তি পন্থ কৰায়ো ভকতি মোৰ আগাহীৰে ধৰি অনায়াসে যায় বাটেৱে সংসাৰ কতৰি
মোৰ বাক্য ধৰা মাত্ৰ কৰি এক চিত্ৰ প্ৰজা স্বজন্তেও তেৱে নহিবা মোহিত এহি কথা ৰাজাতক সন্ত মুনি সুকে ব্ৰহ্মা কোৱা দেশ কৃষ্ণে কৰি লাউচুকে প্ৰেম ভাৱে বিধি ৰখি আছাহি তু স্থান লোক হবে কৃষ্ণে তৈতে ভৈলা অন্তদান কৃষ্ণ কনে দেখি ব্ৰহ্মা ভৈলা প্ৰেমে আউল কৃষ্ণ কৃষ্ণ বুলি গেৰি য়ন্ত যেন বাউল এখনে চিলা দেখা দিয়া মোৰ স্বামী কৈক গৈলা ঐ বন্ধু হেৰা মৰো আমি আউৰ নেদে শিব সিটো চন্দ মাবদন হৰি হৰো আইলো মোৰ ধিক জীৱৰ হে কৃষ্ণ স্বামী মোক দিয়া দৰিখন এহি বুলি সুকে ব্ৰহ্মা কৰণ স্কন্দন পাছে কতো বেলি ধৈৰ্য কৰি লন্ত মন অদিশমতিক ধৰি কৰি লাবন্দন কৃষ্ণ আজ্ঞা হিৰে ধৰি কৰিয়া যতন অনন্তৰে সজিলন্ত নানা পজাগন পদ কল পত পায়া মহা ভাগৱত কৰি লাভে কত আৰু
ভকতি লোকত এহি মতে আনন্দতে সিটো কল্প গৈল বৰা সকলপ আহি উপসন্ন ভৈল কৃষ্ণ লোক কি পায়ে আখি নাৰদ মহন্ত প্ৰশ্ন কৰি ভাগৱত ব্যক্ত কৰি অন্ত দক্ষতালৈ কহে মহাভাগৱতে হৰি কলভিলা মুনি ব্ৰহ্মাৰ মুখতে পৰ মকি পালো মুনি ভাগৱত পাই হৰি গুণ গাই আখি লন্ত পিতি ঠাই বিনা ধনি শুনি ব্যাস আনন্দিত ভৈলা নাৰদ শিল দেখি আগ বাহি গৈলা প্ৰণামিয়া নন্দে নিজ স্থান কনিলা আহ নব খাই ৰংগে খৰগে কে পূজিলা তুষ্ট হুয়া আগে ঋষি কুশ পুছিলা পৰ মকি পায়ে পাছে ভাগৱত কৈলা নাৰদৰ বাক্য প্ৰীতি মন ধৰিলা বাহ স্কন্ধ ভাগৱত প্ৰেমে নিবন্ধিলা মোক প্ৰসাবন্ত মই কহিবু তো মাত মহাপুৰুষৰ তুমি কিংকৰ খ্যাত এৰা এহি বুলি সুকে ভাগৱত কবে লৈলা আঠনব দুই অধ্যায় কথা
গৈলা নমো নমো কৃষ্ণ তজু অভয় শৰণে কায় মনে বাক্য মহি প্ৰখিলো ৰণে তোমাৰ মায়াৰে আমি নিজ কৰ্ম গতি ভমু যাবত ইটো সংসাৰ সম্পত্তি এ ৰাম জন্মে জন্মে তাৱে তজু নিজ ভক্তৰ মিলু কপসংগ প্ৰভু দিয়াহি বৰ ৰাম ব্ৰহ্মাখৰ পুৰন্দৰ আদিদেৱ গণে যিটো পদ ৰজ চিন্তি নপাৱে তনে এ ৰাম হেন তজু পদে অসং দিতৰতি শৌক শ্ৰৱণ কীৰ্তন ৰখে কদাপি নে ৰোক সবাসদ পদ দ্বিতীয় স্কন্ধৰ এক চিত্তে শৰণ চিন্তিও গোবিন্দ ৰামান ধৰ্ম এৰি লোৱা হৰি গুণ নাম কৃষ্ণৰ কিংকৰে কহে মূলা ৰাম হৰি ৰাম কৃষ্ণ ভাগৱত ব্যাখ্যা সম্বন্ধে শুকদেৱৰ ৰাজ প্ৰশ্ন ছবি হোকামুনি নিগাদাতি শুনা ৰাজা মহামতি ভাগৱত ৰলক্ষণ পুৰুষৰ পায়া দৃষ্টি উপজে কাৰণ সৃষ্টি আকে স্বৰ্গ বোলে সাধু